নমস্কাৰ জি ডি ক্ৰিয়েচনলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি আপোনালোকক থাৰ্টি এইট চাইজৰ ব্লাউজৰ কাটিং দেখাবলৈ লৈছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব মোৰ ব্লাউজৰ ৰেডি লেংথ আছে ফৰ্টিন এণ্ড হাফ মই ফিফটিন এণ্ড হাফত এটা চিন দি লৈছোঁ চ'লজাৰ আছে ফৰ্টিন এণ্ড হাফ চ'লজাৰ আছে ফৰ্টিন এণ্ড হাফ ফ'ৰ্টিনৰ ফৰ্টিন এণ্ড হাফৰ আধা হ'ল চেভেন পইণ্ট টু প্লাছ চিলাই মাৰ্জিন লৈ মই ছেভেন পইণ্ট ছিক্সত এটা দাগ দি লৈছোঁ আৰ্ম হ'ল লেংথ চেভেন এণ্ড হাফ এনেকৈ লৈ মই এটা চিন দি লৈছোঁ চেষ্ট আছে থাৰ্টি এইট থাৰ্টি এইটৰ চাৰিভাগৰ এভাগ নাইন এণ্ড হাফ আৰু ডেৰ ইঞ্চি চিলাই মাৰ্জিন ৱেষ্ট আছে থাৰ্টি ফ'ৰ থাৰ্টি ফ'ৰ চাৰিভাগৰ এভাগ এইট এণ্ড হাফ প্লাছ এক ইঞ্চি টাক্সৰ কাৰণে আৰু ডেৰ ইঞ্চি মাৰ্জিনৰ কাৰণে চিলাই মাৰ্জিন ডিঙিটো মই চাৰে তিনি ইণ্ট লৈছোঁ এইটো ভিন এক এটা ডিঙি হ'ব ভিঙে দিম মই আৰু কান্ধৰ ফালে হাফ ইঞ্চি ডাউন কৰি লৈছোঁ আৰ্ম হল লৈছোঁ ওৱান পইণ্ট টু ওৱান পইণ্ট টুত লৈ মই এনেকৈ ঘূৰাই লৈছোঁ আৰু আৰ্ম হলটো আধা কৰি তাত এটা চিন দি লৈছোঁ আৰু সেই চিনটো এনেকৈ আৰ্ম হল মিলাই দিছোঁ আৰু ডিঙিৰ পিছফালে পিছফালে হাফ ইঞ্চি মই কাট কৰিম কিন্তু হাইনেক হ'ব সেইকাৰণে হাফ ইঞ্চিয়ে পিছফালে মই কাট কৰিছোঁ বেক টাক্স দিম মই এক ইঞ্চি এক ইঞ্চি এক ইঞ্চি এটা টাক্স দিম হাফ ইঞ্চি হাফ ইঞ্চি কৰি এক ইঞ্চি এটা টাক্স দি লৈছোঁ আৰু ওপৰলৈ পাঁচ ইঞ্চি উঠাই দিছোঁ মোক চিন দিয়া হৈ গৈছে আৰু এইটো মই এনেকৈ টাক্সটো মাৰি দিলে ছাইডটো এনেকৈ ওলমি যায় সেইকাৰণে মই ছাইডত হাফ ইঞ্চি উঠাই দিছোঁ এনেকৈ কাট কৰি ল'ম এতিয়া মই ব্লাউজৰ বেক চাইডটো কাট কৰি লৈছোঁ আপোনালোকে ভাল ধৰণে চাই ল'ব আৰু নিজৰ ব্লাউজটো এনেকৈ কাট কৰি ল'ব পাৰিব নিঙিটো মই হাফ ইঞ্চিটো এতিয়া কাটি দিয়া নাই মেইন ফেব্ৰিকত লৈ তেতিয়া মই কাটি দিম এতিয়া বেক চাইডটো মই ছাইডৰ কাপোৰখিনিত পাৰি লৈছোঁ আৰু এতিয়া মই এল জিটি যেনেকৈ আছে তেনেকৈ চিন দি ল'ম কেমেৰাটোৱে কভাৰ নকৰিলে এইখিনি সেইখিনি মই অলপ পাছতে আপোনালোকক দেখুৱাই আছোঁ ছাইডত মই হাফ ইঞ্চি এৰি দিছোঁ হুকৰ কাৰণে হাফ ইঞ্চি এৰি মই এটা চিন দি লৈছোঁ আৰু বেক চাইডটো যেনেকৈ আছে তেনেকৈ ড্ৰ কৰি লৈছোঁ আঢ়ৰ যিটো চেণ্টাৰ পইণ্ট তাতো মই এটা ডাগ দি লৈছোঁ আৰু এই তল চাইডেও সেনেকৈ চিন দি লৈছোঁ এতিয়া মোৰ চিন দিয়া হৈ গ'ল ডিঙি ল'ম মই ভি নেকৰ এইট ইঞ্চি চিধা চিধিকৈ মই এইট ইঞ্চি লৈছোঁ আপোনালোকে যদি বেকাকৈ মেজাৰমেণ্ট লৈছে তেতিয়াহ'লে বেকাকেও কিমান হয় সিমান ল'লে হ'ব মই চিধাকৈ মেজাৰমেণ্ট লোৱাৰ কাৰণে মই চিধাকৈ এইট ইঞ্চি লৈছোঁ এতিয়া মই চিন দি লৈছোঁ বেকাকৈ ভি চেপত চিন দি লৈছোঁ আৰু পুৰা ভি চেপ নকৰোঁ মই অকণমান শ্লাইড ৰাউণ্ড কৰি দিম সেইখিনিত সেইকাৰণে অকণমান ৰাউণ্ড কৰি লৈছোঁ আৰ্ম হলৰ ফালে হাইনেক হোৱাৰ কাৰণে মই পইণ্ট চেভেন ফাইভ ইঞ্চত চেণ্টাৰত যিটো পইণ্ট দি লৈছিলোঁ তাত পইণ্ট চেভেন ফাইভ ইঞ্চ ভিতৰফালে ভৰাই দিছোঁ কাট কৰি দিম এইখিনিত তেতিয়া আৰাম হলখন কোচ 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 বহি নাযায় ফ্ৰণ্ট টাকচ দিবৰ কাৰণে মই চাৰি ইঞ্চিত এটা ডাগ দি লৈছোঁ ভোকৰ ছাইডটো এৰি আৰু ওপৰৰ পৰা মোৰ বাছ পইণ্ট আছে চাৰে দহ চাৰে দহত মই এটা চিণ্ডি লৈছোঁ চিণ্ডি লৈ মই এই চাৰি ইঞ্চিত ইফালে এক আৰু সিফালে এক কৰি পেলাই টাক্স পইণ্টটো দি লৈছোঁ আৰু চেণ্টাৰৰ পৰা ডেৰ ইঞ্চি দূৰত্বত এটা টাক্স পইণ্ট দিম সেইটো ফ্ৰণ্টৰ পৰা আহিব আৰু সেইটো এফালে হাফ ইঞ্চি আৰু সিফালে হাফ ইঞ্চি মুঠতে এক ইঞ্চি এটা টাক্স হ'ব তাৰপিছত এটা ডেৰ এইফালৰ পৰাও এটা মই ডেৰ ইঞ্চিত এটা চিন দি লৈছোঁ আৰু ওপৰৰ ফালৰ পৰা টু এণ্ড হাফত মই এটা চিনি লৈছোঁ আৰু ইফালেও হাফ আৰু এইফালেও হাফ কৰি এক ইঞ্চি এটা চিণ্ডি ইয়াৰ লগত আসটানি মিলাই লৈছোঁ আৰু আৰ্ম হ'ল ছাইডৰ পৰা মই দুই ইঞ্চিত মেইন টাক্সটোৰ পৰা দুই ইঞ্চি লৈ পেলাই এটা ডাগ দিছোঁ আৰু সেইটো টুটেল হাফ ইঞ্চি হ'ব বেছি ডাঙৰ টাক্স দিয়া নাই ইয়াত টুটেল হাফ ইঞ্চিৰ টাক্স দি জইন কৰি ললোঁ এতিয়া এই দুই ইঞ্চিটো আমি কভাৰ কৰিবলৈ ছাইডত দুই ইঞ্চি বঢ়াই ল'ম আৰু এইফালৰ টাক্সটো কভাৰ কৰিবলৈ মই পইণ্ট চেভেন ফাইভ ইঞ্চ সেইফালে বঢ়াই লৈছোঁ কাপোৰ লাইনিংটো বঢ়াই লৈ মই এতিয়া চিণ্ডি দিছোঁ আৰু তলফালে মই যিহেতু কাপোৰ নলগাওঁ এই কাপোৰখনেৰে মই মোটোকাম সেইকাৰণে দুই ইঞ্চি এক্সট্ৰাকৈ লৈ লৈছোঁ লৈ ইয়াত মই এটা চেন দি লৈছো এতিয়া মই ইয়াক কাট কৰি ল'ম ছাইডৰ যি এটুকুৰা ডাঠ ছাইডৰ কাপোৰ থাকে সেই কাপোৰ পৰা মই কাটি লৈছোঁ আৰু সেইখিনি এৰি পেলাই হাফ ইঞ্চি এটা ডাক দি লৈছোঁ এতিয়া মই আকৌ আপোনালোকক দেখুৱাই দিছোঁ বেক চাইডটো মই ফ্ৰণ্ট চাইডৰ ওপৰত পাৰি ল'লোঁ পাৰি লৈ চাই চিন দি ল'লোঁ চবফালৰ পৰা চিন দি লৈ মই নেক লৈছোঁ থ্ৰী এণ্ড হাফ থ্ৰী এণ্ড হাফ আৰু এই নেক ডিপ লৈছোঁ ফ্ৰণ্ট নেক ডিপ এইট ইঞ্চ আৰু বেকাকৈ ল'লে আপোনালোকে বেকাকৈ ল'ব আৰু চিধাকৈ যদি জোক লৈছে চিধাকৈ ল'ব তাক বাছ পইণ্ট আমাৰ চাৰে দহ আছে চাৰে দহত এটা চিণ্ড লৈছোঁ আৰু হোকপট্টি এৰি চাৰি ইঞ্চিত এটা ডাক দি ল'ম ডাক দি তাৰপৰা ডেৰ ইঞ্চি জোখত মই এটা টাক্স দিছোঁ ইফালৰ পৰাও ডেৰ ইঞ্চি জোখত এটা টাক্স দিছোঁ আৰু দুই ইঞ্চি জোখত আৰাম হ'লৰ ছাইডৰ পৰা এটা টাক্স দিছোঁ আৰু ইয়াৰ টাক্সটো এক ইঞ্চি এক ইঞ্চি থাকিব ট'টেল দুই ইঞ্চি হ'ব আৰু এইটো হাফ ইঞ্চি হাফ ইঞ্চি এক ইঞ্চি এটা দাগ চ' এনেধৰণে মই এনেধৰণে মই কাট কৰি ল'লোঁ ফ্ৰণ্টটোত এতিয়া মই চ'লজাৰৰ ফালৰ পৰা হাফ ইঞ্চি চিলাই মাৰ্জিন এৰি আৰু ছাইডৰ ফালৰ পৰা ডেৰ ইঞ্চি চিলাই মাৰ্জিন এৰি পেলাই এটা মই মেজাৰমেণ্ট লৈ ল'ম এতিয়া মই মেজাৰমেণ্টটো লৈ পালোঁ ছেভেন এণ্ড হাফ ইঞ্চ ছেভেন এণ্ড হাফ ইঞ্চ মই হাতৰ কাপোৰখন লৈ লৈছোঁ হাতৰ কাপোৰখনৰ তিনি ইঞ্চিত মই এটা চিন দি ল'ম আৰু হাতখনৰ বন্ধ ভাগটো সন্মুখৰ ফালে থাকিব আৰু খোলা ভাগটো মোৰ ফালে থাকিব ছেভেন এণ্ড হাফৰ হাফ ইঞ্চিৰ পৰাই মই এইট ইঞ্চিত এটা চিন দি লৈছোঁ আৰু ডেৰ ইঞ্চ চিলাই মাৰ্জিন লৈ লৈছোঁ হাতখনৰ তলৰ ফালে পাঁচ ইঞ্চি আছে পাঁচ ইঞ্চি আৰু ডেৰ ইঞ্চি চিলাই মাৰ্জিন লৈ লৈছোঁ এতিয়া মই ইয়াত চিন দি ল'ম আৰু হাতৰ চেণ্টাৰ পইণ্টৰ পৰা এইট ইঞ্চি যিটো দাগ দি লৈছিলোঁ তালৈ এডাল ষ্ট্ৰেইট লাইন ড্ৰ কৰি ল'ম আৰু একদম ইজি হাতেৰে লাহেকৈ ওপৰলৈ ঘূৰাই লৈ যাব লাগিব আৰু ওপৰফালে চেণ্টাৰ পইণ্টৰ পৰা আকৌ ডেৰ ইঞ্চিমান দূৰত এই চিনটো হ'ব আৰু মই এইখিনি কাট কৰি আপোনালোকক দেখুৱাই দিছোঁ যাতে হাতৰ শ্বেপটো বুজিবলৈ সুবিধা হয় তেতিয়া মই এনেকৈ লাহেকৈ ওপৰলৈ ঘূৰাই লওঁ ডেৰ ইঞ্চি মই ষ্ট্ৰেইটকৈ থৈ দিছোঁ হাতখনৰ চেণ্টাৰ পইণ্টত আঁচডালৰ চেণ্টাৰ পইণ্টত মই হাফ ইঞ্চি লৈ ফ্ৰণ্ট আৰ্ম হলৰ শ্বেপ দিছোঁ আৰু এটা চেণ্টাৰত কাট কৰি লৈছোঁ যাতে লগাৰ সময়ত সুবিধা হয় এতিয়া মই হাতৰ বেক চাইডটো কাটি ল'লোঁ আৰু ফ্ৰণ্ট আৰ্ম হলৰ যিটো হাফ ইঞ্চি আছে সেইটো মই এতিয়া কাট কৰি ল'ম আৰু তাত এটা চিণ্ডি ল'লোঁ যাতে ভুল নহয় আগফাল পিছফালটো ভুল নহয় এতিয়া মোৰ ব্লাউজটো কাটিং কৰা হৈ গ'ল ইয়াক মই এতিয়া মেইন ফেব্ৰিকৰ ওপৰত পাৰি পেলাই কাট কৰি ল'ম আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে চিলাই ভিডিঅ'টো ডেছক্ৰিপশ্যনত গৈ চাব পাৰিব আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে ধন্যবাদ